বহি বহি কি ভাবি আছ অকলে নহয় মা মোৰ মানে তেতেলি চেটেলি জাতীয় জোঁৱাইক কবি আকৌ আনি দিবলৈ আনি দিব নহয় তেখেতৰ দেখোন সময়ে নাই মা ৰহ কিবা এটা যোগাৰ কৰিব লাগিব দেখোন ইয়াত অ মই কাম বন কৰি আজৰি হলে এই গছজোপাৰ তলতে আহি বহো ঐ যাচোন কাম এটা কৰি দিব পাৰিবা তোমাৰ নৌবেৰাৰ বোলে বহুত টেঙা খাবলৈ মন গৈছে বৰপুখুৰীটোৰ ওচৰতে যে তেতেলী গছজোপা আছে কেইচিৰামা পাৰি আনি দিব পাৰিবা অ হয় নেকি পাৰিম পাৰিম ঐ যদু চাবা আকৌ দেই পৰিব লাগিলে ডাঙৰ কথা হ'ব ককায়েৰে যদুৱে মোৰ কথা একেবাৰে নেপেলায় সেইবুলিয়ে আৰু মূৰৰ ওপৰত উঠাই নলবি গম পাবি পাছত নিজৰ এতিয়া ল'ৰা ছোৱালী হ'বলৈ গৈ আছে এইবোৰক মৰম কৰি মাথা ওপৰত উঠাই ল'লে নমাব নোৱাৰিবি আৰু অ' মা এইবোৰ কি কৈছ তই সিটো আমাৰ এখেতৰ ভাইক যেতিয়া মোৰো ভাইটি আৰু বয়সত ইমান সৰু যেতিয়া মোৰ নিজৰ ল'ৰা নিচিনাই লাগে তাক মই তেনেকেই ভাবোঁ থ থুচুকি তই যে অত দিন আমাৰ ঘৰলৈ অহা নাই তোকতো ভাত দিবলৈ মই বিচাৰি ফুৰিছো একেদিন ইমান ভাল পাওঁ নে মোক জাক মাৰি উঠিছ কৃষ্ণহে বুলিছো অ দেই তই যে এইবোৰ মেকুৰীয়ে চেকুৰীয়ে এনেকুৱা গাত লৈ আছ একদম বেমাৰ হৈ মৰিবি দেই চুহ নাম নাম কৈছা নাম ভাক ভাগ যাব মাৰ্কেলেনো খেদাইছ তাইক ঐ আইজনী তই নেযোৰ মেকুৰীয়ে বহুত বেমাৰ আজাৰ আনে আৰু তাৰ উপৰি ঘৰত গোটেই বস্তু খাই মুখ চোখ লগাই সেইদিনাখন মাছ পিছ থৈ দিছিলোঁ খাই পেলাই জাননে মাছ পিছ মইহে দিলোঁ বেছি হৈ আছিলে কাৰণে তাই চুৰ কৰি খোৱাৰ স্বভাৱটো নাই থ থ পাই তই নিদিয়া হ'লে তাই নিজে চুৰ কৰি খালহেতেন মই আকৌ মেকুৰী কুকুৰ ভাল পাওঁ মৰম কৰি তইহে গালি পাৰি থাক কথা ক'লে শুনি বিভালক বুলিহে কৈছো ঘৰ দুৱাৰ এৰি যে চব গছৰ তলত মই কামৰ পৰা আহি মাত এষাৰ পোৱা নাই কাৰো শাহু মা আপোনাক কিবা চোৱা চিতা কৰিবলৈহে মাতিছিলো আপুনি যে আড্ডা মৰাত লাগিলেহি ইয়াত আহি মায়ে ইয়াত আড্ডা মৰা নাই নহয় মইহে কাম বন কৰি আজৰি হোৱাৰ কাৰণে গছৰ তলত বহিছিলো মা সেইকাৰণে আহিলে তুমি মনে মনে থাকা অ যোৱাই শাহুৱেকৰ লগত কেনেকে কথা পাতিব লাগে নাজানা ডাঙৰৰ সন্মান কৰিব নাজানা তেনেকে কথা নকবা দেই মোৰ ঘৰ বাৰী নাইকিয়া নহয় ইয়াত যেন আৰু এইবোৰ কি ইমানকে যে তেতেলী খাবলৈ লৈছা এই কথা বেছিকৈ খালে মোৰ ল'ৰাটোক দিগদাৰ এগম আছে ন তুমি দিয়া দিয়া এইবোৰ দিয়া অ যোৱা ৰ'বাচোন ৰ'বা এতিয়া কি হল তাই অকণমান টেঙা খাবলৈ মন গৈছে দি দিয়া গোটেইখিনি নাখায় বাৰু আপুনি ক'লে নহব নহয় তাই গৰ্ভত থকা মোৰ ল'ৰাটো ইমান সপত টেঙা খাই মাৰিব খুজিছে তুমি যে লৰাটো লৰাটো কৈ আছা ছোৱালীও হব পাৰে নাপাই নহয় নাপাই চাপাই নাই আমাৰ বংশত আজিলৈকে ছোৱালীজন মই হোমাই নাই লৰাই হব আমাৰ মাৰো দুটা লৰা মোৰো লৰাই হব আৰু যদি নহয় এনেকুৱা আপদিয়া কথা নেক্সট টাইম নকব আজিয়ে যি কলে কি হ'ব এতিয়া তাকেহে ভুলতো মোৰেই মইহে ধনীঘৰৰ মানুহ দেখি একে চাগে হাঁহ কৰি দিলো নহলে তোৰ কাৰণে বহুত দৰা আহিছিলে যদি লৰা নহয় কি হ'বি ভগৱানে যি কৰে টেনশ্যন নলবি মই বুজাম বাৰু তাক অৱশ্যে বুজাবলৈ বৰ টান বৰ মানে গৰুৱাৰ জাক হ'ল আৰু কথা ক'লে একদম নুবুজে মোৰ যে বহুত চিন্তা লাগিছে তই কান্দি নাথাকিবি আইজনী কান্দিব নাপায় এনেকুৱা দেহাত মই আছো নহয় তোৰ মাৰে আছে নহয় তোৰ লগত তই চিন্তা নকৰিবি অ' আইজনী তই এনেকে মুখ ফুলাই বহি আছ যে নহয় উমা যিমানেই দিন ওচৰ চাপি আহিছে সিমানেই মোৰ ভয় লাগি লাগি আহিছে আমাৰ এইব ঘৰৰ পৰা গম পা তই এনেই ভয় খাই আছ এনে ভয় খোৱা নাই মা আমাৰ আছ সেইটো কাৰণে ভয় খাব নালাগে মই বাবা এজনক চোৱাইছিলো তোৰ হেনো লৰাই হব ধান এপাচি দান দি দিবলৈ কলে মই দান দিলো এতিয়া তই নিশ্চিন্ত আজিৰ যুগতোনো সেইবোৰ কথা তই বিশ্বাস কৰা নে এইবোৰ চব মিছা কথা হলেও অ দেচোন মনৰ শান্তি এটা ধান এপাচি মই দান দি দিলো তই এতিয়া একদম আমি চিন্তকৈ থাক ভাত পানীত খা মই কাপোৰ কানি চব সামৰিছোৱে অঁ হস্পিটেল যাবলৈ নহয় অ' মা যদি ছোৱালী হয় তেতিয়া কি হ'ব আমাৰ দুইজনীকেতো ঘৰৰ পৰা উলিয়াই দিব তেতিয়া মই ছোৱালীজনীলৈ ক'ত যাম কি কৰিম কেনেকৈ ডাঙৰ কৰিম মইতো নিজৰ সন্তানটোক পেলাই দিব নোৱাৰো আপুনি কথাবোৰ চিন্তা কৰি নাথাকিবি ভাত কি অকলে অকলে খোৱা হ'ল নেকি মোক দেখোন কোনেও নামাতিলেই নহয় অ যোৱাই এই আমি খোৱা নাই নহয় ভাত এই আনিহে থৈছোঁ টেবুললৈ আহা বুজিছ নে হাহো মা মাছ এক কুইণ্টেলৰ কথা কৈ থৈছোঁ কাইলৈ মোৰ ল'ৰাটো জন্ম হ'লে আৰু গোটেই গাঁৱত মাছ বিলাম ভাল ভাল বেনাৰ পিছে ছোৱালী হ'লে কি বিলাবা এনেকুৱাবোৰ কথা মোৰ আগত নক'ব দেই যদি ল'ৰা নহয় মোৰ ঘৰৰ দুৱাৰ বন্ধ নেখাওঁ ভাত চাত পাপ দিয়া কথাবোৰ গাই থাকে দেখিলি মা কি হ'ব বাৰু একমাত্ৰ ওপৰলৈহে জানে আৰু আমাৰ এইজনে কি কৰি আছে বাৰু পাখণ্ডটোৰ বেলেগ কাম নাই নহয় মাইকী ডক্টৰ বিচাৰি ফুৰিছে তোৰ ভাগত ডেলিভাৰী কৰাবলৈ কি যে হ'ব আৰু দেই ইয়াৰ পিছে গতিমতি মই একেবাৰে ভাল দেখা নাই হ'লেও তই চিন্তা নকৰিবি ছোৱালী হওক ল'ৰা হওক তই মুঠতে মোৰ লগত লবি এনেকুৱা মানুহৰ লগত থাকিবলৈ দৰকাৰ নাই আৰু চা কেতিয়াও নাভাবিবি তোক আমি বিয়া দি বিয়া দিলো মানে ঘৰখনৰ দৰ্জা তোৰ কাৰণে বন্ধ হ'ল সেইখন তোৰেই ঘৰ মুঠতে এনেকুৱা মানুহৰ লগত তোক মাৰা থাকিবলৈ নিদিওঁ দেই ইমান অভদ্ৰ ইমান এখন ডাঙৰ হস্পিটেল লেডি ডক্তৰ এজনী নাই এতিয়াও মাইকী ডক্টৰ বিচাৰি লাভ নাই নহয়

মোক লৰাহে লাগিছিলে ছোৱালী নালাগে তই মোক আইন কানুন নিশিকাবি আৰু তাইৰ দম আছেও নহয় মোক কেছ দিবলৈ মই ঘৰত সোমাবলৈ নিদি তাইক এইবোৰ কথা নাজান সৰু হৈ আছ আমাৰ বংশত আজিলৈকে ছোৱালী হোৱাই নাই লৰাহে হয় মোকো সেইকাৰণে লৰাহে লাগে

নেকা দিবি মই কৈছিলো দেখোন নেলাগে যাব বুলি তই হে মই আকৌ যেনেকে কুকুৰৰ নেজ পোন নহয় কোলা কাউৰী ধুৱালেও বগলী নহয় তেনেকে তোৰ মানুহটোৰ মূৰত যিটো পোক আছে সেইটো নোলাই হ'বলৈ কি আছে ব'ল মোৰ লগত ব'ল ঘৰলৈ ব'ল এনেকুৱা বক ঘূৰি চাবলৈ দৰকাৰ নাই দৰকাৰ হ'লে পুলিচত কেছ দিম তই বেছি ভাল যে সত্য় নাৰায়ণৰ ভতিজাক সেইকাৰণে মই বেয়া পোৱা নাই এনেকুৱা পপ্ৰিয়াত জহনিবোৰ মৰিলেও মৰক ঐ মা তেনেকে নকবিচোন ব'লা যাদু কত এডমিট হৈ আছে মোকো লৈ গ'লা তালৈ তই পগলা হৈছে নেকি যিটো মানুহ তোক ঘৰৰ পৰা উলিয়াই দিছে তাৰ ওচৰলৈ যাওঁ নহয় এদিনো মই ছোৱালীজনীক চাচোন মই গৈ আহো ভাল পাগলী আৰু আমাৰ ছোৱালীজনী দেই যাদু চাচোন

আপুনি ছমাহ ধৰি কমাত আছিলে আজিহে আপোনাৰ ছমাহৰ পিছত আহিছে মই কিমান আনন্দিত হৈছো বুজাব নোৱাৰো আনন্দতে মানে মই তোমাৰ লগত বহুত বেয়া কৰিলো কিন্তু তুমি মোক আজি বহুত ধৰ কৰি ৰাখি দিলো মই তোমালোকৰ ঘৰৰ পৰা উলিয়াই আহিব খুজিছিলো কিন্তু তুমি মোক বচালা আজি ছমাহ দিনে মোক শুশ্ৰূষা কৰিলা মই কেনেকুৱা মানুহ মই মৰি যোৱাই ভাল আছিলে এনেকুৱা কথা নক'ব মানুহৰ ভুল হৈ যায় এতিয়া আমি ভালকৈ থাকিম আপোনাক আজি মেডিকেল চেকআপত লৈ যাব লাগিব